আগতে ছোৱালী সকলে ভয় খাইছিল স্বামী বা কেনে হয়, আজিৰ দিনত লৰাই ভয় খাই পত্নী বা কেনে হয়। হেল্ল' ভাইষ্টি সকলোৰে খবৰ বাৰু ভালনে? যদি আপোনালোকে আমাৰ এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, আৰে ভাই নতুন বছৰ, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, লাইক কৰি দিয়ক আৰু সুন্দৰকৈ এটা কমেণ্ট কৰি দিয়ক। ঠিক আছে, আজিৰ এই ফানি মিমচ ভিডিঅ'টো আপোনালোকে চাওকে চাওক। চাহৰ দোকানবোৰত চাহৰ কাপবোৰ ইমানেই সৰু হৈ গৈছে, সন্দেহ হয় চাহ খাইছো নে পলিঅ'ৰ ড্ৰপ খাইছো। এতিয়া চাব হা, তিল পিঠা মাকে বনাব আৰু জীয়াকে এফ বি ইনষ্টাত আহি কেপশ্যন দিব ভাল হৈছে নে গাইজ। বিয়াৰ পিছত ল'ৰা ছোৱালী, বিজ্ঞান ইমান আগবাঢ়ি গ'ল তথাপি কিন্তু পানী নোহোৱাকৈ গা ধুব পৰা সুবিধা এটা নহ'ল। নিজৰ পুতেকটো বেকাৰ হৈ ঘৰত শুই থাক, কিন্তু জোঁৱাইটো হলে চৰকাৰী চাকৰি কৰা হ'ব লাগিব। নতুনকৈ মামাৰ স্কুটি পোৱা কেইজনী, ড্ৰাইভাৰ লাগিলে মোক কণ্টেক্ট কৰি পাৰ্মিনেণ্ট কৰি মোক ল'ব পাৰা। পাৰ্টি তেতিয়াহে জমে যেতিয়া কোনোবাই আৰম্ভ কৰে, তাইক মই বহুত ভাল পাইছিলো বে। আগে আগে চলাম গাড়ী, মৰমে মৰমৰ যেনেকৈ বিচাৰে সঁহাৰি, ঠিক তেনেকৈ মোৰ মনেও বিচাৰে বোৱাৰী। প্ৰথমে ভাবিছিলো ৰাইজে মিলি চুৰ ধৰিলে, পাছতহে গম পালো যে কম্বল বিতৰণ কৰিছে। এইফালে আকৌ সৰস্বতী পূজাৰ পাটনাৰ বিচাৰিব হলেই কিছুমানৰ। নতুন বছৰৰ নতুন ভিডিঅ', গতিকে আপোনালোকে আজিৰ ভিডিঅ'টো চাই বাৰু কেনে পালে, তো মানে যদিহে ভাল পালে তেতিয়াহ'লে কৰি দিয়ক লাইক কমেণ্ট শ্বেয়াৰ আৰু নতুনকৈ আহিব পালে চেনেলটো কৰক ছাবস্ক্ৰাইব। পুনৰলৈকে আপোনালোকক নেক্সট মানে অহাকালি এটা নতুন ফানি মিমছ ভিডিঅ'ত, তো আজিলৈকে এৰিলোঁ বাই। আৰে মোকে কেঁচাই কেঁচাই মাংস তাকো হাঁহৰো মাংস, তো গাইছ মানে নতুন এটা ৰোজ ভিডিঅ' আহি গৈছে, এই মানৱী নে কি, লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে ভিডিঅ'টো চাওক। মধ্যবিত্ত পৰিয়ালৰ মই এজন ল'ৰা, ঘৰ চাবা আহ মংগলদৈতা, জেপৰ আছে 50 টকা, সপোন দেখো 500 টকীয়া, খাই আছো কেপি ফিলিংছ হৈছো ৰজনীৰ, টানি আছো বিৰি সপোন দেখিছো চিগাৰেটৰ, লগৰ ল'ৰাৰ আগত আমি তাও দিব নোৱাৰা, ৰাস্তাই ঘাটে কোনোবাই মাৰি থকা দেখিলা চাধা খোজা ল'ৰা, দাদা অলপ দিব নেকি, দিব নেকি।